আজি আপোনালোকলৈ লৈ আহিছো এটা মই তেল পিঠাৰ ৰেচিপি একদম সিম্পল এটা ৰেচিপি বেছি বস্তু দৰকাৰ নহয় আৰু একদম মই সহজ ভাৱে আপোনালোকক দেখুৱাই দিছো এনেকে বনাব আপোনালোকেও বনাব পাৰিব আৰু খাবও পাৰিব ধুনিয়াকে সকলোকে খোৱাবও পাৰিব আৰু ৰেচিপিটো খাইও খুব ভাল লাগে মই আশা কৰো মোৰ এই ৰেচিপিটো আপোনালোকৰ খুবেই ভাল লাগিব আৰু বেছি দেৰি নকৰি আহকচোন আমি ভিডিওটোৰ মাজলৈ যাও আজি মই এই তেল পিঠা বনাবৰ কাৰণে এনেকে মই এটা সসপেন গেছত বহাই লৈছো আৰু মই ইয়াত এতিয়া এনেকে লৈ আছো মই গুড়খিনি মই এতিয়া এই সসপেনত গুটেখিনি দি দিম আৰু গুড়খিনি মই ধুনিয়াকে ৰস বনাই লম এনেকে সৰু সৰুকে কাটি লৈ মই গুড়খিনি দি দিছো এতিয়া মই ইয়াত দি আছো এনেকে 1 গিলাস পানী আৰু এখিনি মই এতিয়া গেছৰ জুই বহাই এখিনি মই ধুনিয়াকে ৰসখিনি কৰি লম গুড়ৰ গেছৰ জুই ধুনিয়াকে বহাই দিব আপোনালোকেও আৰু গেছৰ জুই বহাই আপোনালোকে এখিনি এনেকে অনবৰতে লৰাই থাকিব নহলে এখিনি তলফালে লাগি ধৰিব এনেকে চাওক মই 5 মিনিট এনেকে গুড়খিনি ধুনিয়াকে পকাই ললো মানে মোৰ গুড় পকোৱা হৈ গৈছে এতিয়া মই গেছৰ জুই বন্ধ কৰি দিম আৰু মই এতিয়া এনেকে এখন ছাকনি লৈ লৈছো আৰু ছাকনিত মই এতিয়া এনেকে এই গুড়খিনি মই ছাকি লম এনেকে মই ছাকি লৈছো আৰু ইয়াত যেখিনি লেতেৰা গেট থাকে এখিনি এনেকে ছাকনিত সবখিনি থাকি যাব আৰু এখিনি মই অকমা সময় ঠাণ্ডা হোৱালে এনেকে ৰাখিম এতিয়া মই এনেকে লৈ আছো এটা চৰিয়াত এনেকে চাউলৰ গুড়ি ইয়াত মই লৈছো 2 কাপ আৰু মই লৈ আছো এনেকে 1 কাপ ময়দা এখিনি মই এতিয়া ইয়াত দি দিছো আৰু এই কাপৰ জুখতে মই চাউলৰ গুড়িখিনি লৈ লৈছিলো এতিয়া মই এখিনি ভালকে মিক্স কৰি লম গুটেখিনি আৰু মই ইয়াত দি আছো অকনমান এলাইচি গুড়া কৰি লৈছিলো মই এখিনি আৰু মই লৈছো এনেকে সব গুৱামুৰি মানে এখিনি মই এতিয়া ইয়াত দি দিছো আৰু দি আছো অকনমান নিমখখিনি দিলে মানে এই মিঠাখিনি মানে বেলেন্স হয় হেতু কাৰণে মানে এখিনি মই ইয়াত নিমখ অকনমান দিছো যেহেতু আমি মিঠা গুড়ে দি বনাই আছো তাৰ কাৰণে মই নিমখ ইয়াত অকনমান ব্যৱহাৰ কৰিছো খাবলৈ ভাল হয় তেতিয়া আৰু মই দি আছো এনেকে শুকান নাৰিকলৰ গুড়ি এখিনি মই লৈছো আধা কাপ এখিনি মই এতিয়া ইয়াত দি দিছো দি মই এখিনি ভালকে গুটেখিনি মিক্স কৰি লৈছো এতিয়া মই এনেকে আগত যেন এই গুড়ৰ ৰসখিনি কৰি থৈছিলো এতিয়া মই ইয়াত অকনকে দি এখিনি মই মিক্স কৰি লম এনেকে মই ধুনিয়াকে এখিনি মই মিক্স কৰি ললো আৰু মই আগৰ চৰিয়াটো মানে হানিব পৰা নাছিলো কাৰণ এটো চেঞ্জ কৰি লৈছো আৰু মোৰ এখিনি অকনমান গোটা হৈ আছে মই এনেকে গাখীৰ ব্যৱহাৰ কৰিছো আপোনালোকে এনেকে গাখীৰ দিব গাখীৰ দিলে মানে খাবলৈ ভাল হ'ব পানীও দিব পাৰে কিন্তু গাখীৰ দিলে বেছি ভাল লাগে আৰু সেইকাৰণে মই কৈছো আপোনালোকে গাখীৰ দিবও পাৰে আৰু এখিনি মই অকমা সময় ধুনিয়াকে আকৌ মিক্স কৰি এখিনি মই আকৌ 1 ঘণ্টাৰ কাৰণে ৰাখি দিম মই 1 চামুচ ঘিউ দিছো ঘিউ দিলে মানে খাবলৈও ভাল হয় পিঠাটো ধুনিয়া কোমল হ'ব এখানে মই এনেকে ঘিউ দিছো 1 চামুচ এখিনি মই ধুনিয়াকে আকৌ অকমা সময় মিক্স কৰি এখিনি মই 1 ঘণ্টাৰ কাৰণে ৰাখি দিম 1 ঘণ্টাৰ পিছত আপোনালোকক মই ধুনিয়াকে পিঠা বনাই দেখুৱাম 1 ঘণ্টাৰ পিছত মই আহিলো এনেকে চাওক মোৰ এখিনি এনেকে ডাঠ হৈ আছে মই এতিয়া অকমান ইয়াত গাখীৰ দি আৰু অকনমান মই এখিনি মিক্স কৰি লম ভালকে এখিনি গুটেখিনিও মই ইয়াত ঠাণ্ডা গাখীৰে ব্যৱহাৰ কৰিছো এটা গৰম গাখীৰ মই ব্যৱহাৰ কৰা নাই এখিনি মই আকৌ ভালকে এনেকে মিক্স কৰি লম এয়া মই ধুনিয়াকে এখিনি মিক্স কৰি ললো আৰু চাওক এনেকে হিচাপত আপোনালোকেও ৰাখিব আৰু মই এনেকে হিচাপত ৰাখিছো আৰু মই এতিয়া এটাকে এই পিঠাকিটা বনাই লম তেল পিঠাকিটা এনেকে মই এতিয়া গেছত এটা সৰু লোহাৰৰ কেৰাহী বহাই দিছো আৰু তাত মই এনেকে তেল দিছো তেল মোৰ ধুনিয়া গৰম হৈ গৈছে এতিয়া মই এটাকে ইয়াত এই পিঠাকিটা বনাই লম আৰু এই পিঠাকিটা বনোৱা সময়ত গেছৰ জুই বেছিকৈ দিব আৰু যেতিয়া পিঠাকিটা বনাম তেতিয়া গেছৰ জুই একদম কম কৰি দিব লাগিব এনেকে চাওক মই ধুনিয়াকে উল্টাই দিলো আৰু এটো মই ধুনিয়া হৈ গৈছে মই আপোনালোকক বনাই দেখুৱাই আছো
আকৌ মই এনেকৈ এখন হাতা দি মই এইখিনি দি আছোঁ এইটো মোৰ এতিয়া হৈ গৈছে মই এইটো এতিয়া নমাই দিম চাওক কি ধুনীয়া কালাৰ হৈছে এনেকৈ মই সম্পূৰ্ণ গোটেইকেইটা বনাই ল'ম এনেকৈ মই সম্পূৰ্ণ গোটেই পিঠাকেইটা মই বনাই আপোনালোকক দেখুৱালোঁ এই তেল পিঠাকেইটা দেখিবলৈ ধুনীয়া হৈছে চাওক আৰু একদম কোমল হৈছে খুব ধুনীয়া কোমল হৈছে আৰু এনেকৈ মই আপোনালোকক যেনেকৈ আজি বনাই দেখুৱালোঁ আপোনালোকে এনেকৈ ঘৰত ট্ৰাই কৰিব একদম সিম্পল ৰেচিপি আৰু কম সময়ৰ ভিতৰতে আপোনালোকে বনাব পাৰিব আৰু ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক শেয়াৰ কমেন্ট কৰিবলৈ নাপাহৰিব লগতে এটা সাবস্ক্ৰাইব কৰি দিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে বেছিকৈ সকলোৰে লগত শেয়াৰ কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ